মোৰ উইনাৰ নহয়, ৰাইজৰ উইনাৰ। ৰাইজে পৰিৱৰ্তন বিচাৰিছে, ৰাইজে শান্তি বিচাৰিছে, ৰাইজে প্ৰগতি বিচাৰিছে, আৰু সকলো ক্ষেত্ৰতে যোৱা 17 বছৰতে আমাৰ মাজত স্পেচিয়েলি বিটিচিত নহয় দেই, অকল আমাৰ অসমতে এটা জাতিৰ লগত আন জাতি যি ভেদাভেদ আনিছিল, ভাতৃঘাটী সংঘৰ্ষ আনিছিল, আমাৰ মাজত মানে চিপ পলিটিক্স খেলি পেলাই আমাক মানে কি কয় চাপ্ৰেছ অপ্ৰেছ কৰি আহিছিল, ইয়াৰ পৰা মুক্ত পাবৰ কাৰণে ৰাইজে বিচাৰি আহিছিল, আৰু আজি অল্টাৰনেটিভ ৱে এটা পাইছে, যাৰ ফলত আমি ৰাইজৰ ইচ্ছাকৃত ৰাইজৰ ইচ্ছামতে ৰাইজে বিচৰা ধৰণে ৰাইজে আজি আমাক উইনাৰ কৰি দিছে। তাৰ কাৰণে মই ৰাইজক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ মিডিয়াৰ থ্ৰুৱেদি। সকলো পৰীক্ষাত মানে পাছ কৰিলেতো নিজৰ মনটো ভাল লাগে, কিন্তু মই নাভাবোঁ কোনোবা কাৰোবাৰ কাৰণে হেভি ৱেইট পলিটিচিয়ান বা এটা অপজিশ্যন পাৰ্টি বুলি। মানুহে ইচ্ছা কৰিলে চব কৰিব পাৰে, কিন্তু সত্যতা বস্তুটো সদায় থাকিব লাগে। আমাৰ লগত সত্যতা আছে, তাৰ কাৰণে এইবাৰ আমি চৰকাৰ গঠন কৰিবলৈ গৈ আছোঁ।